নিশ্চয়কৈ মঙ্গলদৈ বেজপাত পাঁচদিনীয়া কাৰ্যসূচীৰে আয়োজন কৰা শ্ৰী শ্ৰী মহাবিষ্ণু যজ্ঞ উপলক্ষে দেখিবলৈ পোৱা গৈছে। বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা আৰু ধৰ্মীয় শোভাযাত্ৰা আৰম্ভ কৰিছে আৰু পাঁচদিনীয়া কাৰ্যসূচীৰ আৰম্ভ কৰা দশম বৰসভাত দেখিবলৈ পোৱা গৈছে এতিয়া হাজাৰ হাজাৰ লোক ওলাই আহিছে, হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজ ওলাই আহিছে আৰু সকলোৱে নাম কীৰ্তনেৰে আগবাঢ়িছে ধৰ্মীয় শোভাযাত্ৰা। আমি দেখুৱাব গৈছোঁ এয়া ধৰ্মীয় শোভাযাত্ৰা পৰিৱেশৰ দৃশ্য, যিহেতু প্ৰতি বাৰ বছৰৰ মূৰে মূৰে অনুষ্ঠিত হৈ আহিছে এই বৰসভা। এই বৰসভাতেই আচলতে জিলাখনৰ ভক্তপ্ৰাণ ৰাইজে মহাবিষ্ণু যজ্ঞত ভাগ লৈ আহিছে আৰু আজি দেখিবলৈ পোৱা গৈছে ধৰ্মীয় সাংস্কৃতিক শোভাযাত্ৰাত ভাগ লৈ যোৱা হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজে দেখুৱাই গৈছোঁ এয়া মঙলদৈ বেজপাৰা গাঁৱৰ দৃশ্য। আৰু এইধৰণে ভক্তসকলে নাম কীৰ্তনৰ মাজে মাজেৰে এইধৰণে শোভাযাত্ৰা আগবাঢ়িছে। বৰ্ণাঢ্য সাংস্কৃতিক লগতে ধৰ্মীয় শোভাযাত্ৰা এক বাৰ বছৰীয়া যি অনুষ্ঠান এটি প্ৰতি বছৰে বছৰে হৈছে। হয়, দ্বাদশ বৰ্ষীয় শ্ৰী শ্ৰী মহাবিষ্ণু যজ্ঞ প্ৰতি বাৰ বছৰৰ মূৰে মূৰে এই বৰসভা অনুষ্ঠিত হৈ আহিছে। আজি দ্বিতীয় দিন, দ্বিতীয় দিনৰ প্ৰথম কাৰ্যসূচী পানী তোলা ইতিমধ্যে সম্পূৰ্ণ হৈ গৈছে। ইতিমধ্যে ধৰ্মীয় সাংস্কৃতিক শোভাযাত্ৰা চলি আছে। এই ধৰ্মীয় সাংস্কৃতিক শোভাযাত্ৰাৰ জৰিয়তে আমি অসমীয়া কলা সংস্কৃতি, দৰঙী কলা সংস্কৃতি আমি প্ৰদৰ্শন কৰিব বিচাৰিছোঁ আৰু সকলো দৰঙীয়া সাংস্কৃতিক ৰাইজে আমাক এই ক্ষেত্ৰত সহযোগ কৰিছে। আমাৰ সঁহাৰিৰ প্ৰতি তেখেতসকলে সন্মান প্ৰদৰ্শন কৰি তেখেতসকল আমাৰ মাজত উপস্থিত আছে আৰু তেখেতসকলে নিজৰ নিজৰ লোককৃষ্টিসমূহ ইয়াত প্ৰদৰ্শন কৰিছে। ঠিক তেনেদৰে প্ৰায় 5,000 মানুহে এই শোভাযাত্ৰাত অংশগ্ৰহণ কৰিছে। ইমানদিনীয়া কাৰ্যসূচী আৰু কি ধৰণৰ অনুষ্ঠানবিলাক থাকিব? এই হয় পাঁচদিনীয়া কাৰ্যসূচী, মূলতঃ যজ্ঞ অনুষ্ঠান। 1,00,000 আহুতি প্ৰদান কৰা হ'ব। 20 পুৰোহিতে এই যজ্ঞ সমাপন কৰিব। অন্তিম দিনা অসমৰ মুখ্যমন্ত্ৰীগৰাকী উপস্থিত থাকিব। নিতৌ 40,000-50,000 লোকক আমি আপ্যায়ন কৰাৰ মহাভোগৰ ব্যৱস্থা কৰিছোঁ। ঠিক তেনেদৰে প্ৰথমতে ভোটা প্ৰজ্বলন চলি আছে আৰু ঠিক তেনেধৰণে যুৱ আলোচনা চক্ৰ, অন্যান্য সাংস্কৃতিক অনুষ্ঠানসমূহ অনুষ্ঠিত কৰা হৈছে। ধন্যবাদ জনাইছোঁ, পুনৰ দেখুৱাইছোঁ। আচলতে প্ৰতি বাৰ বছৰৰ মূৰে মূৰে অনুষ্ঠিত হৈ অহা যি বৰসভা, এই বৰসভাত আচলতে দেখিবলৈ পোৱা গৈছে আজি এই বৰ্ণাঢ্য সাংস্কৃতিক আৰু ধৰ্মীয় শোভাযাত্ৰাত ভাগ লৈছে হাজাৰ হাজাৰ ভক্তপ্ৰাণ ৰাইজে আৰু নাম কীৰ্তনেৰে আচলতে মুখৰিত হৈ পৰিছে মঙলদৈ বেজপাৰাৰ সমগ্ৰ পৰিৱেশ। আমি যিহেতু খোলবাদন চলি আছে, আমি খোলবাদনৰ পৰিৱেশৰ মাজলৈ গৈছোঁ। সেয়া মঙলদৈ বেজপাৰা গাঁৱৰ দৃশ্য আৰু সেইধৰণে দেখিবলৈ পোৱা গৈছে মঙলদৈ অনুষ্ঠিত হৈ থকা বৰসভা শ্ৰী শ্ৰী মহাবিষ্ণু যজ্ঞৰ অংশ হিচাপে দেখিবলৈ পোৱা গৈছে বৰ্ণাঢ্য ধৰ্মীয় আৰু সাংস্কৃতিক শোভাযাত্ৰা কৰা দেখিবলৈ পোৱা গৈছে। Thank you.